ঐ গোটেইটো চেলুৱা পিয়াজটো হৈ আহিছে যে একে বিমল খাই শুকাই যোৱা আমাৰ অজয় দেৱগানটোৱে এই নকবিচোন মোৰ মানে মই নিজে নিজক চাব নোৱাৰো গম পাইছানে কি ৰূপ এটা ললো মানে মই চেলাই পেলালি এসোপা কি কম আৰু এইবিলাক এইকেইদিন ক'ত আছিলি বিজনেছ কিহৰ বিজনেছ বেলেগ বিজনেছ এটাত লাগি আছিলো কিহৰ মই মালামাল হৈ গ'ল হালধি বিজনেছ হালধি বিজনেছ কৰি মালামাল হলি এইকেইদিন গম পোৱা নাই হালধি কিমান হে হালধি এতিয়া মাৰ্কেটত নাপায় ও ৰিল বনাইছে যে এই গ্লাছত দি দিয়ে যে গ্লাছত দিলে ভাল হালধি নালাগে মই বেয়া হালধি আছিল অকণ বিক্ৰী কৰি দিলো বাপেকে তাৰপিছত আৰু কি লগত কাঠৰ গুড়া মিলাই দিছো পইচা কাঠৰ গুড়া হালধি মিক্স কৰি দিলি কাৰণ গ্লাছতে দিব কোনে গম পায় দে বিয়া খৰচ উলিয়াই দিলো হালধি বেছি বিয়া খৰচ উলিয়ালি ঐ ননচেন্স কিন্তু কি হ'ব বিয়া খৰচ উলিয়ালো ছোৱালীটো উলিয়াব পৰা নাই 2 নম্বৰ ধান্দা কৰিলে ক'ত ছোৱালী পাবি খত হবিচোন এইটো খতে গ্লাছত দিয়া বস্তুত আৰু কি খত আছে সেইবিলাক হ'ব বাৰু তই টকা ঘটিলি কিন্তু ককাই তোলে কিবা এটা আনিব নোৱাৰিলি তই ভাবিছ তেনেকে ক'ত আনিলি তোলে মই নানিম সেইটো তোৰ কাৰণে বেলেগ এটা মৰম আছে দে ক'ব নালাগে এই কুকুৰ কফ চিৰাপ কিহৰ কাৰণে আনিছ কি কফ চিৰাপ বটলটো কফ চিৰাপ বৰ ধুনীয়াকে চাৰ্ফেদি ধুই এটা লৈ আনিছো বেমাৰ মোৰ ফোন কৰোতে গম পালো এই নহয় নহয় তোমাৰ সন্মুখত কাহটো নোলায় মই গা ধুলে ওলাই ডিউটিলৈ যালে ওলাই কেতিয়াবা কাহটো হয় কফ চিৰাপ আছে এই মৌজুল আছে ইয়াত হালধি ৰস আৰু মৌজুল মিক্স হৈ আছে মিক্স হৈ আছে তাৰমানে ই ঘৰত বনাইছে হয়তো তাত অকণ তুলসী ৰস আছে তুলসী ৰস মৌজুল হালধি চব মিলাই আছে মানে তোৰ ইমিউনটো বুষ্ট হয় মানুহৰ মানে প্ৰতিৰোধ ক্ষমতাটো বৃদ্ধি হয় ইহঁতৰ দেউতাকে এইবিলাক বনাই থাকে ন সেইকাৰণে হৈ আছে এতিয়া লৈ আনিছো এই খালে ভাল আৰু মানে বহুত প্ৰচেছ আছে আপুনি কি কথা ক'লে এনেকে খাই দিব পাৰিব নেকি আপুনি পানী মিলাব লাগিব নহয় ইয়াতে মানে লিখা আছে নট ফৰ ওমেন বুলি লিখা আছে এইটো অনলি ফৰ মেন থাকে হেৰি আছে মানে হালধি ৰসে মৌজুলে মিক্স হৈ গ'ল যে মানুহ কিবা হৰমনৰ কাৰণে বেয়া নেকি দেউতাও মানে কৈ পঠিয়াইছে বোলে বৈ খাব নিদিবি বোলে এনেকৈ কৈছে কৈছিলে এনেই হালধি ৰসটো বাৰু হালধি ৰস খোৱা কিমান ভাল নহয় এইটো এনেকে নাখায় কাপত বাকি নাখায় এইটো ইয়াত এইটোত নাখায় এইটো তাত পানী মিলাব লাগিব এইটোত মানে গিলাচত এনেকে বাকে তাৰপিছত পানী বাকে তাৰপিছত ধুনীয়াকে খায় মই সময় দেখাই দিম দিয়া কেনেকে খায় A few moments later. মাতবোল নাই দেখোন কি হ'ব এতিয়া দুটা কণ্ডিশ্যন হ'ব এটা হ'ল আমি দুইটা গৰু পিটন খাম আৰু 2 নম্বৰটো Oh no! ये फंस गया सीएम खत्म बाय बाय टाटा উফৰাম কফ চিৰাপটো বহুত পাৱাৰফুল দেই কিমান খালে চায়া চেছে আধা খাই দিলে मेरे तो